হ্যালো ফ্রেন্ড, মোৰ নাম নজরুল আহমদ, চাই আছে নজরুল আহমদ টেকনিকেল চেনেলত। চ' প্ৰিয় বন্ধুবান্ধৱসকল, নিবনুৱা যুৱক যুৱতীৰ বাবে জব ভেকেঞ্চিৰ বিনিয়োগ মেলা ওলাইছে। ইয়াৰে আপোনাক ক'ত মেলাটো আৰম্ভ হ'ব আৰু কিমান 13 দিনলৈকে এইটো মেলাটো চলিব, ইয়াৰে এটা আপোনাৰ ক'ত হ'ব, কি কোৱালিফিকেশ্যনটো আপোনাৰ 10th পৰা আৰম্ভ কৰি 12 ডিগ্ৰী ডিপ্ল'মা, বি ফাৰ্ম, এম ফাৰ্ম, বি টেকৰ যিকোনো ব্ৰাঞ্চৰ হ'লে হৈ যাব, ITI হ'লে হ'ব, যিকোনো কোৱালিফিকেশ্যন লৈ যাওক। আপুনি যিমান ডকুমেণ্টছ আছে ডকুমেণ্টছবিলাক লৈ যাব লাগিব। 23ৰ পৰা আৰম্ভ কৰি 14 জানুৱাৰীলৈকে 2022 মানে 13 দিনলৈকে এইটো বিনিয়োগ মেলাটো চলিব। আপুনি এইটো স্থানটো ক'ত হ'ব মই ডিটেইলছ আপোনালোকৰ লগত ডিছকাছ কৰিম। চ' আপোনালোকে যদি মোৰ চেনেল নতুনকৈ ভিজিট কৰি আছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো ক্লিক কৰি দিব, যাতে মই ভিডিঅ'বিলাক আপলোড কৰিলে আপোনালোকে আগতীয়াকৈ নটিফিকেশ্যনটো পাই যায়, কিয়নো এনেকুৱা ধৰণৰ ভিডিঅ' মই লৈ এনেই থাকোঁ। চ' বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' আপোনালোকে জব ভেকেঞ্চিৰ যিটো মানে মাই গভৰ যিটো হেৰি আছে, আজি প্ৰকাশ পাইছে, ফেচবুকত দিছে, চ' মই সেইটো পষ্টটো দেখুৱাই আছোঁ। ইয়াতে বন্ধুসকল চাব পাৰে, ৰাজ্যৰ শিক্ষিত নিবনুৱাসকলৰ বিনিয়োগৰ সুবিধাৰ প্ৰদানৰ লক্ষ্যৰে কামৰূপ মহানগৰ জিলাৰ বিহাৰবাৰীস্থিত জিলা বিনিয়োগ কেন্দ্ৰত উদ্যোগত অনুষ্ঠিত হ'ব বিনিয়োগ মেলা। তাৎক্ষণিক সাক্ষাৎকাৰৰ জৰিয়তে প্ৰাৰ্থীসকলৰ যোগ্যতা বিবেচনা কৰা হ'ব। চ' আপোনালোকে যাব 23 তাৰিখৰ পৰা আৰম্ভ হ'ব। আপুনি যিমান ডকুমেণ্টছ আছে লৈ যাব, অৰিজিনেল আৰু আপোনাৰ 1 কপি বা 2 কপি জেৰক্স কপি লৈ যাব আৰু CV বা ৰিজিউমটো লৈ যাব। চ' আপোনালোকে ডকুমেণ্টছবিলাক ক্লিয়াৰ কৰি এইখিনি আপুনি এইবিলাক লৈ যাব। চ' আপোনালোকে 13 দিনলৈকে চলিব, 23ৰ পৰা আৰম্ভ কৰি 4 জানুৱাৰীলৈকে। চ' আপোনালোকে এইটো চাব পাৰে। চ' এইটো মাই গভৰ যিটো হেৰি, আসাম গভৰ্ণমেণ্টৰ ফালৰ পৰা এইটো ফেচবুকত পোষ্ট দিছে, এইটো চাব পাৰে। চ' এইটো পোষ্ট হিচাপে আপোনালোকে তাৰিখটো চাব পাৰে, 23 ডিচেম্বৰৰ পৰা আৰম্ভ কৰি 4 জানুৱাৰীলৈকে এইটো চলিব। আৰু হেৰিটো দি দিছে, পুৱা 10:00 পৰা আৰম্ভ কৰি বিয়লি 4 বজালৈকে এইটো চলি থাকিব। চ' আপোনালোকে পুৱাই গুচি যাব। আৰু এইটো স্থানটো আপোনালোকে ইয়াতে দিয়া আছে, চান্সটো চাব পাৰে, আপুনি স্ক্ৰীনশ্বট মাৰি ৰাখি দিব আৰু লিখি ৰাখিব চান্সটো ক'ত হয়। কাৰ্যালয় চৌহদ, জিলা বিনিয়োগ কেন্দ্ৰ, বিহাৰবাৰী, গুৱাহাটী 08। চ' আপোনালোকে এইটো লিখি ৰাখক আৰু আপোনালোকৰ যিটো ডকুমেণ্টছবিলাক ৰেডি কৰি ৰাখি দিব। ইয়াতে চাব পাৰে, নিবনুৱাৰ বাবে বিনিয়োগৰ অন্যান্য সুযোগ, বিনিয়োগ মেলা, জিলা বিনিয়োগ কেন্দ্ৰত কেন্দ্ৰৰ বিশেষ উদ্যোগ। চ' যোগ্যতা হিচাপে আপোনালোকে যদি চাব পাৰে, ইয়াতে চাব পাৰে তলত যিটো যোগ্য হিচাপে বিবেচিত প্ৰাৰ্থীসকল চাব পাৰে, সকলো স্নাতক, বি ফাৰ্ম, এম ফাৰ্ম, বি টেক, ডিপ্ল'মা, অসামৰিক ধাৰী, দশম, দ্বাদশ শ্ৰেণী আৰু ITI উত্তীৰ্ণ প্ৰাৰ্থী ইত্যাদি, যিকোনো কোৱালিফিকেশ্যনৰ হ'লে হ'ব। আৰু আপোনালোকে জাষ্ট ডকুমেণ্ট লৈ যাব আৰু তাৰিখটো মনত ৰাখিব আৰু টাইমটো মনত ৰাখিব, স্থানটো মনত ৰাখিব। চ' ইয়াতে কিছুমান নোট দিয়া আছে, প্ৰাৰ্থীসকল তেওঁলোকৰ ডকুমেণ্টছবিলাক দুখন লৈ যাব লাগিব বাধ্যতামূলক, সেইটো চাব পাৰে। চ' আপোনালোকে এইবিলাক লৈ যাব। চ' বন্ধুসকল নিশ্চয় বুজি পাইছে, কিবা ডাউট থাকিলে মোৰ কমেণ্টছত জনাই দিব, তাৰ আনচাৰ দি দিম। চ' বন্ধুসকল আজিৰ ভিডিঅ'টো ইমান আছিলে, থেংক ইউ চ' মাছ।